নমস্কার, আমি বর্তমান আছো চরচাপৰিত আর আজি আছো নাঙলিচৰত আর এতিয়া বগমাৰী আৰু পুঠিমাৰীৰ ওচৰেদি গৈ আছো আমি। হ্যাঁ, এতিয়া আমি বহুত ভাল জায়গা চাইছো আর আপোনালোককো দেখুৱাম। হ্যাঁ, আজি মোৰ লগত সহযোগী আছে মনিন্দ্ৰ শর্মা ককাইদেউ এইজন। ঠিক আছে, ধন্যবাদ। আহক আগৰ পিনে কি দেখা পাওঁ চাওঁ। মঙ্গললৈ পৰা যাওঁতে মাজতে এখন বজাৰ পাইছোঁ আৰু সেইখন বজাৰ হৈছে মোৱামাৰী বজাৰ। আৰু মোৱামাৰী বজাৰৰ পৰা আমি নাঙলি চৰৰ পিনে 8-10 কিলোমিটাৰ খোজকাঢ়িম আৰু বজাৰখনত আমি চাহ পানী খায়ে লৈছোঁ। কেৱল ধূলি আৰু ৰাস্তাত 2-1খন বাঁহৰ দলং। এই দলংবোৰেৰে পাৰ হৈ গৈছোঁ আৰু কেৱল বালি আৰু বালি। ইয়াত মনোমোহা সৌন্দৰ্য আছে। ইয়াত কেইখনমান ফেৰি পৰি আছে, বাৰিষা হ'লে সেইবোৰ চলে আৰু খৰালি হ'লে সেইবোৰ বালিৰ মাজত পৰি ৰয়। ব্ৰহ্মপুত্ৰৰ পানীয়ে পলসুৱা মাটি আৰু বালিৰে সৃষ্টি কৰে মৰুভূমি সদৃশ পৰিৱেশৰ। এই দৃশ্যটো অত্যন্ত মনোমোহা। ইয়াৰ মাজেৰে আমি খোজকাঢ়ি গৈ আছোঁ। এয়া শুকান বালি আৰু বালিৰ মাজে মাজে খোজকাঢ়ি গৈ আছোঁ। চৰ অঞ্চলত মানুহৰ জীৱন ধাৰণ বৰ কষ্টকৰ। দূৰত খেতি আৰু মানুহৰ ঘৰ দেখা পোৱা যায়। এজন খেতিয়কে এহাল গৰু লৈ আহিছে। তেওঁ সোধাত ক'লে তেওঁ হেনো মাকৈ খেতি লগাব। চৰচাপৰিত এতিয়া মাকৈৰ খেতিবোৰ ডাঙৰ হৈছে, কিন্তু কিছুমান খেতি এতিয়াও লগায়ে আছে। আপুনি যেনি চাই সেইপিনেই মাকৈৰ খেতি দেখিবলৈ পাব। এয়া এক ধৰণৰ খেতি। ভেড়াৰ পোৱালি, গৰু ম'হ এইবোৰো দেখা পোৱা যায়। চৰচাপৰিৰ জীৱন ধাৰণ বেলেগ ধৰণৰ। আমি সাধাৰণতে বাস কৰা গাঁও অঞ্চলৰ লগত চৰচাপৰিৰ জীৱন ধাৰণ নিমিলে। এয়া চৰচাপৰিৰ গাঁও আৰু গাঁৱৰ মাজে মাজে আমি খোজকাঢ়ি আগবাঢ়ি গৈ আছোঁ। এতিয়া এইবোৰ কেৱল মাকৈৰ খেতি আৰু মাকৈৰ মাজে মাজে আপুনি খোজকাঢ়ি যাব লাগিব। এয়াই প্ৰধান ৰাস্তা। চৰচাপৰিত গৰু ম'হ আদিৰ পৰা মানুহে গাখীৰ উৎপাদন কৰে। এয়া মৰাপাটৰ খেতি আছিল আৰু মৰাপাটৰ ঠাৰিসমূহ এনেদৰে পেলাই থৈছে। কিছু সংখ্যক ইয়াত মাটিমাহৰ খেতি দেখিবলৈ পোৱা যায়। এইবোৰ মাটিমাহ খেতিয়কসকলে চপাই আছে। এয়া মাটিমাহৰ খেতিৰ মাজত হোৱা ঘাঁহসমূহ তুলিছে গৰু ম'হক খুৱাব।
আহক আৰু আগৰ পিনে যাওঁ। মাজত বাদামৰ খেতিও দেখিবলৈ পোৱা যায়। এয়া এক ধৰণৰ খেতি, এয়া হৈছে সূতাৰ খেতি, মানে তাৰ পৰা চাবোন আৰু গাত ঘঁহা ক্ৰীম বনায়। এইবোৰ সকলো খেতি, এয়া বাদামৰ খেতি। নৈৰ এইটো সুঁতি আৰু সুঁতিটোৰ কাণে কাণে আমি আগবাঢ়ি গৈ থাকিলোঁ। এইখন গাঁও, পৰিৱেশটো বৰ মনোমোহা। আহকচোন চাওঁ আৰু আমি কি দেখা পালোঁ এই চৰখনত।